Good evening, friends. Aji Zubin Gargor জন্মদিন তেওঁৰ মৃত্যুৰ পাছত এটো প্ৰথম জন্মদিন আমি জুবিন গাৰ্গক জীয়াই ৰাখিব লাগিব তেওঁৰ গীত তেওঁৰ ৰচনা তেওঁৰ কামৰ মাজেৰে জুবিন গাৰ্গ অসমৰ সকলো মানুহে ভাল পায় তেওঁৰ শেষ যাত্ৰাত ওলোৱা লাখ লাখ মানুহে প্ৰমাণ কৰি দিছে যে জুবিন গাৰ্গ অসমৰ মানুহৰ অসমৰ ৰাইজৰ কিমান প্ৰিয় আৰু জুবিন গাৰ্গৰ শেষ কৃত্য য'ত কৰা হৈছিলে যাক সকলে এতিয়া জুবিন ক্ষেত্ৰ বুলি কয় তাত এতিয়া সদায় জনসমাগম হৈ থাকে আৰু আজিৰ এই তেওঁৰ জন্মদিনত মই মাত্ৰ কেইটামান কথাই কওঁ প্ৰথম কথা জুবিন গাৰ্গক আমি জীয়াই ৰাখিব লাগিব তেওঁৰ সৃষ্টিৰাজিৰে তেওঁৰ যিমানখিনি সৃষ্টি গীত কথাছবি সেই সকলোবোৰ আমি বচাই ৰাখিব লাগিব সজাই ৰাখিব লাগিব আমি কেনেকৈ সজাই ৰাখিব পাৰোঁ আমি এই সকলোবোৰ ডিজিটাইজেশ্যন কৰিব পাৰোঁ সকলো ডিজিটেল পদ্ধতিৰে আমি সজাই ৰাখিব পাৰোঁ তেওঁৰ সমগ্ৰ ৰচনা সমগ্ৰ গীত আৰু তেতিয়াহে চিৰকালৰ বাবে জীয়াই থাকিব তেওঁৰ গীত কোনোবা ইউটিউব চেনেলত বা আন কোনো মাধ্যমত সিডি কেছেটত থাকিলে হয়তো এটা সময়ত হেৰাই যাব কিন্তু এটা বিশেষ প্ৰক্ৰিয়াৰে ডিজিটাইজেশ্যন কৰি যদি আমি গোটেই সৃষ্টিৰাজিৰ সজাই থওঁ বা জুবিন গাৰ্গৰ লগত যি জড়িত হৈ আছে তেওঁলোকে সেই কামটো কৰে তেতিয়াহ'লে আমি ভাবোঁ জুবিন গাৰ্গৰ আমাৰ মাজত জীয়াই ৰখাৰ এটা ভাল পদক্ষেপ হ'ব আৰু জুবিন ক্ষেত্ৰ য'ত সোণাপুৰ তাত এটা জুবিন সংগ্ৰহালয় আমি কৰিব পাৰোঁ 2 নম্বৰ কথা তাত মই অলপ আগতে কোৱা জুবিনৰ সমগ্ৰ সৃষ্টিৰাজি ডিজিটেশ্যন পদ্ধতিৰে কৰা সৃষ্টিৰাজি সজাই ৰাখিব পাৰোঁ তেওঁ বিভিন্ন দেশলৈ যোৱা সময়ত পোৱা বঁটা বাহন বা যিবোৰ তেওঁ উপহাৰ হিচাপে পাইছিলে সেই সকলোবোৰ তাত আমি সজাই ৰাখিব পাৰোঁ জুবিন ক্ষেত্ৰত জুবিন সংগ্ৰহালয়ত আৰু তেওঁৰ বিভিন্ন সময়ৰ ফটোগ্ৰাফ তাত উন্নত মানৰ প্ৰক্ৰিয়াৰে সজাই ৰখাৰ ব্যৱস্থা কৰিব পাৰোঁ বা পাৰে আৰু 3 নম্বৰ কথা জুবিন গাৰ্গ মূলতঃ আছিল সংগীতৰ মানুহ সংগীত পৰিচালক সংগীত স্ৰষ্টা সংগীত ৰচয়িতা বিভিন্ন বিশেষণেৰে আমি তেওঁক কৈছোঁ বা ক'ব পাৰোঁ আৰু জুবিন গাৰ্গৰ নামত এখন যদি সংগীতৰ বিশ্ববিদ্যালয় স্থাপন হয় তেতিয়াহ'লে আমি ভাবোঁ তেওঁৰ যিখিনি সৃষ্টি সেইখিনি সদায় অমৰ হৈ থাকিব আৰু ৰাইজে ভাল পাব জুবিন গাৰ্গ বিশ্ববিদ্যালয় জুবিন গাৰ্গ সংগ্ৰহালয় আৰু জুবিনৰ সমস্ত সংগীত ডিজিটাইজেশ্যন অন্ততঃ এই 3টা কামো যদি আমি বা চৰকাৰে বা বিভিন্ন ফেন ক্লাবে কৰে তেতিয়াহ'লে আমি ভাবোঁ জুবিন গাৰ্গৰ প্ৰতি আমি সঁচাকৈ মৰম সঁচাকৈ শ্ৰদ্ধা জনোৱা হ'ব গতিকে মই আজি জুবিন গাৰ্গৰ জন্মদিনত এই 3টা কথাই ক'লোঁ জুবিন গাৰ্গ সংগ্ৰহালয় জুবিন গাৰ্গৰ সংগীতৰ ডিজিটাইজেশ্যন আৰু 3 নম্বৰ জুবিন গাৰ্গ সংগীত বিশ্ববিদ্যালয় আহক আমি সকলোৱে হাত উজান দিওঁ চৰকাৰ বা বিভিন্ন মাধ্যমক আমি অনুৰোধ জনাওঁ যাতে এই গঠনধৰ্মী কামকেইটা চৰকাৰে অতি সোনকালে কৰে আৰু এতিয়া আমি বিনোদন কেন্দ্ৰলৈ যাওঁ তাত হোৱা গীত মাতবোৰ চাম
আৰু আপোনালোকে চাই থাকিব তেতিয়াহে আপোনালোকে গোটেইখিনি উপভোগ কৰিব পাৰিব তাত কি হৈছিলে আৰু জুবিন গাৰ্গক আজি তেওঁৰ জন্মদিনত মই শ্ৰদ্ধা জনাইছোঁ জুবিন গাৰ্গ এতিয়া আমাৰ মাজত শাৰীৰিকভাৱে নাই কিন্তু জুবিন গাৰ্গ আমাৰ মাজত সদায় থাকিব সদায় আছে জয়াতু জুবিন গাৰ্গ অমৰ হওক ধন্যবাদ বাতৰে তোমাৰ নামটো কোৱা নমস্কাৰ মোৰ নাম শ্ৰীমতী হিয়া শইকীয়া হিয়া শইকীয়া কি ডান্স কৰিবা ডান্স কৰিম কোনটো গান বাতৰেহে পাতে বাতৰে এইটো নে মন কৰিছোঁ আজি এই অনুষ্ঠানটো পম্পী প্ৰজ্বলনে উপভোগ কৰিব বাবে এটা হেৰি টেন্ডেঞ্চি বাইদেউ এইফালে চাওক সোলাৰ চাৰ্জটো এইটো প্ৰব্লেম হ'ব উপাংগীৰ চাৰক অনুৰোধ কৰিছোঁ দুআষাৰ বক্তব্যৰে আজিৰ অনুষ্ঠানটো সাংস্কৃতিক সন্ধিয়া অনুষ্ঠানটো মুকলি কৰিবৰ বাবে ধন্যবাদ কৃষক singing with multilingual language আমাৰ সকলোৰে অতি মৰমৰ আজি আমাৰ সকলোৰে প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ জন্মদিন আজি দিনটো আছিলে born on 18th November 1972 in Meghalaya as his father was doing the job of administration. He was transferring from one place to another. So on this very day, our beloved singer late Jubin Garg was born in Tora, Meghalaya. Now today we are celebrating his birth anniversary of 53rd. আমি এনেকে সকলোৱে আমাৰ মৰমৰ শিল্পী জুবিন গাৰ্গৰ ৰেচপেক্টত আজি বুলি নহয় যিমান বাকী দিনতো আমি এনেকে ৰেচপেক্টটো আমাৰ মৰম দি থাকিব লাগিব সকলোৱে গ্ৰুপৰ কেন্দ্ৰলৈ থিয় হৈ আমি মায়াবিনী গীতটো সকলোৱে একেলগে পৰিৱেশন কৰিম ধুমুহাৰ সতেও বহুদূৰৰে আছো এনাৰো সঁচাও বহুদিনৰে আপোন নিজান গানো এক ভাবো তোমাৰ বুকু ছবি
দেহৰ প্ৰতি পুৱা ধুমুহাৰ পথে বহুদিনৰে আপোন নিজৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু অতি শৰতৰ প্ৰভাতী ফুলে ক'ব তোমাকেই মোৰ কথা অতিয়ে আমি নিশা জোৰে ক'ব তোমাকেই মোৰ ব্যথা বহু যুগৰে নাচো এনাৰো সঁচামো বহু দিনৰে আপোন নিজৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি গোপনে আহি তুমি যে মোৰ শুকান মন নিয়ৰে চেঁচা টোপা নামি অহা ৰ'দৰে লৈ মোৰ দেহ প্ৰতি পুৱা তোমাৰ পথে বহু যুগৰে নাচো বহু দিনৰে আপোন নিজৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু লগতে আজি এই প্ৰাণৰ শিল্পীজনৰ জন্মদিনৰ উদযাপনৰ যি সাংস্কৃতিক অনুষ্ঠান তাত উপস্থিত সকলো সন্মানীয় ব্যক্তি তথা কণ চৰকাৰে পাঠ কৰিবলৈ আগবাঢ়িছোঁ কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা তোমাৰ অনুপস্থিতিত স্বদেশৰ মানচিত্ৰ উকা হৈ গ'ল তোমাৰ অনুপস্থিতিত স্বদেশৰ মানচিত্ৰ উকা হৈ গ'ল তোমাৰ অনুপস্থিতিত স্বদেশৰ মানচিত্ৰ উকা হৈ গ'ল তুমি অবিহনে দ্ৰাঘিমা অক্ষৰেখা তোমাৰ অনুপস্থিতিত স্বদেশৰ মানচিত্ৰ উকা হৈ গ'ল তুমি অবিহনে দ্ৰাঘিমা অক্ষৰেখা মচা গ'ল সূৰ্য ডুবি গ'ল হে সূৰ্যৰ সন্তান জোনাকেও সাধু নোপোৱা হ'ল তোমাৰ অবিহনে তোমাৰ অনুপস্থিতিত স্বদেশৰ মানচিত্ৰ উকা হৈ গ'ল অনামিকা জোনমণি কুচুকীৰত তামোলপুৰত আশা মৰহি গ'ল যোৰহাটত কৰিমগঞ্জত ৰুমালেও মচিব পৰা নাই চব
তোৰাত চিলা চিঙি শিলত উচুকি ৰয় বিজনীক বহাগে ক'লে তুমি নাহিলে নাহো ময়ো স্বদেশলৈ তোমাৰ অনুপস্থিতিত স্বদেশৰ মানচিত্ৰ উকা হৈ গ'ল মাছ নিশাৰ কেতেকীয়ে ক'লে তুমি নহ'লে মই কাক জগাই দিম প্ৰাণ ঢালি আহিনৰ পথাৰেও ক'লে তোমাৰ কণ্ঠ নুশুনিলে কেনেদৰে থাকিম বতাহত হালি জালি তোমাৰ অবিহনে কোনো প্ৰেমিকে শুব পৰা নাই মায়াবিনী ৰাতি তুমি অবিহনে প্ৰতিখন স্তব্ধ বাগানত এটিকলি দুটিপাত ছিঙিব পৰা নাই মাংৰিয়ে দুৰ্গেশ্বৰ বড়োৱে দলে বলে খাপ সজাই নাচিব পৰা নাই ফেৰাই তুমি অবিহনে যে মৰাণ মটক যুৱকসকলৰ বুকুৰ জুইকুৰা নুমাই যাব কাবানৰ সুৰে মৌন কৰি ৰাখিব চাপৰি আজীৱন তুমি অবিহনে কাৰ্বি পাহাৰৰ কোনো গাভৰুৱে নিজৰা নাচি বাগি আৰু গান পাগলাদিয়াত বিপ্লৱৰ ঢৌ নাহিব পাঞ্চনা ডালাই গাই ৰাভা গাভৰুৱে আৰু কোনো দিনেই নুশুনাব শুব পৰা নাই কোনো শুব পৰা নাই গানৰ জুবিন প্ৰাণৰ জুবিন উচুকি থকা শিশুটিক মাকে জগাব পৰা নাই মাতি মাতি বৰষুণে ক'লে মই আৰু হৃদয়লৈ নানামো ফুলে ক'লে কবিক মোক তাৰ সতে তুলনা কৰি নিদিবা চন্দৰ উপমা পথাৰে ক'লে তোমাৰ খোজে যি বাট কাটিছিল নতুনৰ সেই বাট এতিয়া ঢেকীয়াৰ বননি দেখা পালো তোমাৰ ছবি ধৰা দিলা লোকনাহে হিয়া কোনৰ তুমি যে মোৰ দোকান বনৰ পিয়ৰৰে চেঁচা টোপাল নমৰাহা দুদৰে নয় যতি পুৱা দুমুহাৰ সতে বুজুৱৰে নাচো এৰাৰো সজানো মুহুৰিয়ৰে নাপো বেজাৰৰ দামবোৰ শেষ খবৰ বাবু তোমাৰ বুকুৰ বঢ়িয়া কি গালা তুমি মায়াবিনী বঢ়িয়া আৰু নামটো কৈ দিয়া ধুনীয়াকৈ এইটো কোনে গাইছিলে জুবিন গাৰ্গ ন শইকীয়া বঢ়িয়া
তথাপি আজি যদিও আমাৰ মৰমৰ শিল্পী জুবিন গাৰ্গৰ জন্মদিন, কিন্তু তেখেতৰ ঢুকুৱা বেছি দিন হোৱা নাই। মই অলপ চেণ্টিমেণ্টেল গান এটাহে দুষাৰিমান অলপ গুণগুণাম। কিবা মাজত যদি ভুল হৈ যায় আপোনালোকে ক্ষমা কৰি দিব। একেডাল বাঁহকে তিনি সেও কৰিব মাজতে কচালি কামি চাৰিজন মানুহে কান্ধত তুলি নিব, চাৰিজন মানুহে কান্ধত তুলি নিব নৈৰ ঘাটৰে বুলি মনায় নৈৰ ঘাটৰে বুলি দেশৰ ভৰসা নাই বুজি চালে নাই, দেশৰ ভৰসা নাই বুজি চালে নাই মাটি আছো নোৱাৰো কালি বাকী আছে Tothapi bondhu aguai jaba